পৃথিৱীৰ প্ৰাণীবোৰে নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে অবিৰামভাৱে পৰস্পৰে যুদ্ধ কৰি থাকে। কেতিয়াবা সীমিত পৰিমাণৰ খাদ্যৰ বাবে নিজৰ মাজতে তুমুল প্ৰতিযোগিতাৰ সৃষ্টি হয়। এই প্ৰতিযোগিতাত টিকি থাকিব পৰা প্ৰাণীয়েহে দ্ৰুতগতিৰে বিকাশিত হ'ব পাৰে। এনেকুৱা বিশেষ গুণ আয়ত্ত বা বিকাশিত কৰিব নোৱাৰা প্ৰাণীবোৰ চিৰকাললৈ বিলুপ্ত হৈ যায়। ইয়াৰ ফলতে এনেবোৰ মূলৰ প্ৰাণীৰ পৰাই নতুন নতুন আকৃতি আৰু প্ৰকৃতিৰ বিভিন্ন প্ৰাণীৰ উদ্ভৱ হৈছে। এয়া হৈছে বিৱৰ্তনৰ সম্পৰ্কে ডাৰউইনৰ মহান আৰু যুগান্তকাৰী তত্ত্ব। ডাৰউইনে তেওঁৰ বিখ্যাত কিতাপ অৰিজিন অফ স্পেচিজত এই যুগান্তকাৰী তত্ত্বটো দাঙি ধৰিছে। ডাৰউইনে প্ৰাণীৰ উৎপত্তিৰ বিষয়ে এই নতুন তত্ত্ব দাঙি ধৰাৰ আগলৈকে পৃথিৱীৰ সকলো মানুহে এই কথা তত্ত্বসিদ্ধ বুলি ধৰি লৈছিল যে এটা স্বৰ্গীয় শক্তিয়ে এই পৃথিৱী আৰু তাৰ সমস্ত প্ৰাণীক একেদিনাই সৃষ্টি কৰিছিল আৰু সৃষ্টিৰ দিন ধৰি প্ৰাণীবোৰ একেটা ৰূপতে আছে। কিন্তু ডাৰউইনৰ যুগান্তকাৰী বিৱৰ্তন তত্ত্বই এই ধাৰণাটোক ভুল বুলি প্ৰমাণ কৰিলে। পৰিণামত ডাৰউইনৰ ব্যাখ্যাক কেন্দ্ৰ কৰি এফালে ধৰ্মযাজক আৰু আনফালে বিজ্ঞানীসকলৰ মাজত এক ৰোমাঞ্চকৰ তৰ্কযুদ্ধৰ সূচনা হৈছিল। ডাৰউইনৰ তত্ত্বই বিজ্ঞানৰ জগতখনক সম্পূৰ্ণ এটা নতুন ৰূপ দিবলৈ সমৰ্থ হ'ল। চাৰ্লছ ডাৰউইনৰ এই বিখ্যাত তত্ত্বটোক এতিয়া NCERTৰ পাঠ্যপুথিৰ পৰা আঁতৰাই দিছে। জীৱবিজ্ঞানৰ এই যুগান্তকাৰী তত্ত্বক অৱজ্ঞা কৰাৰ তীব্ৰ আপত্তি উত্থাপন কৰিছে শিক্ষিত মহলে। উল্লেখযোগ্য যে নৰেন্দ্ৰ মোদী চৰকাৰৰ কাৰ্যকালত NCERTৰ একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পাঠ্যপুথিৰ পৰা মোগলৰ অধ্যায় বাদ দিছিল। একে সময়তে বিভিন্ন শ্ৰেণীৰ পাঠ্যক্ৰমত থকা মহাত্মা গান্ধীৰ নিজস্ব মতবাদ মোদী চৰকাৰে সম্পাদনা আৰু সংশোধন কৰাৰ লগতে মহাত্মা গান্ধীৰ হত্যাকাৰী নথুৰাম গডছেৰ নামৰ সৈতে থকা চৰমপন্থী আখ্যা আঁতৰাই দিছে। RSSৰ বিষয়ে NCERTৰ পাঠ্যপুথিত থকা পূৰ্বৰ ব্যাখ্যা তথা বৰ্ণনা পৰিৱৰ্তন কৰিছে। স্বাধীনতা আন্দোলনৰ সময়ত RSSৰ ভূমিকা, হিন্দুত্ববাদী সংগঠনটোৰ সৈতে নথুৰাম গডছেৰ সম্পৰ্ক, সেই সময়ত হিন্দু মুছলিম সম্প্ৰীতিৰ ক্ষেত্ৰত মহাত্মা গান্ধীয়ে পোষণ কৰা মত মনোভাৱো মোদী চৰকাৰৰ কাৰ্যকালত NCERTৰ পাঠ্যপুথিত সলনি কৰি দিয়া হৈছে। দেশৰ ইতিহাস সলনি কৰিবলৈ চেষ্টা চলোৱা বুলি অভিযোগ উঠা মোদী চৰকাৰৰ কাৰ্যকালত 2014ৰ পৰা 2017চনলৈকে NCERTৰ পাঠ্যপুথি তিনিবাৰকৈ সাল সলনি কৰা হৈছে। চাৰ্লছ ডাৰউইনে ক্ৰম বিৱৰ্তন তত্ত্ব আগবঢ়োৱাৰ পাছৰ পৰা তাৰ ওপৰত ভিত্তি কৰি মানৱ আৰু প্ৰাণী সম্পৰ্কীয় সীমাহীন গৱেষণা হৈছে। এই তত্ত্ব পাঠ্যপুথিৰ পৰা বাদ দিয়াৰ ফলত ছাত্ৰ ছাত্ৰী মানৱৰ বিৱৰ্তন সম্পৰ্কীয় অধ্যয়নৰ প্ৰাৰম্ভিক ধাৰণাৰ পৰাই বঞ্চিত হ'ব আৰু তেওঁলোকৰ সেই বিষয়ক শিক্ষাৰ ভিত্তি নোহোৱা হৈ পৰিব। ডাৰউইনৰ বিৱৰ্তন তত্ত্বক কেৱল মানৱৰ ক্ৰম বিৱৰ্তন কথাই অন্তৰ্ভুক্ত হৈ থকা নাই। তেওঁ 20 বছৰ গভীৰ গৱেষণা আৰু অধ্যয়ন চলাই প্ৰাণীৰ বিভিন্ন ভাগ আৰু জীৱিত তথা লুপ্ত প্ৰাণীৰ মাজত থকা সম্পৰ্ক আৱিষ্কাৰ কৰি অৱশেষত বহু নিযুত বছৰ পূৰ্বে বিলুপ্তি হৈ যোৱা প্ৰাণীৰ সৈতে এতিয়াৰ জীৱিত প্ৰাণীৰ মাজত থকা সম্পৰ্ক উদঘাটন কৰিবলৈ সক্ষম হৈছিল। ডাৰউইনৰ এই তত্ত্ব পাঠ্যপুথিৰ পৰা পৰিহাৰ কৰাৰ লগে লগে শিক্ষাৰ্থীসকল ক্ৰম বিৱৰ্তনৰ বুনিয়াদী ধাৰণাটোৰ পৰাই বঞ্চিত হ'ব। 2018চনত BJP নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সত্যপাল সিঙে কৈছিল যে ডাৰউইনৰ মানুহৰ বিৱৰ্তন তত্ত্ব বৈজ্ঞানিকভাৱে ভুল আৰু ইয়াক সলনি কৰিব লাগে। BJP দল আৰু তেওঁলোকৰ অভিভাৱক সংগঠন RSSয়ে শাসনত অহাৰ আগৰে পৰাই ভাৰতীয় ঐতিহ্য পুনৰুদ্ধাৰৰ নামত পুৰণি অন্ধবিশ্বাস, মনোবাদী আৰু বাকমান্যবাদী হিন্দুত্বৰ ভাৰতবৰ্ষ এখন ঘূৰাই আনিব বিচাৰিছে। সেই উদ্দেশ্যে মোগল আৰু আন মুছলমান শাসকৰ অধ্যায়সমূহ পাঠ্যক্ৰমৰ পৰা আঁতৰাই দিছে। গান্ধী হত্যাকাৰী RSS সম্পৰ্কে এক ভাল ধাৰণা সৃষ্টিৰ বাবে পাঠ্যক্ৰমত মহাত্মা গান্ধী সম্পৰ্কেও বিভিন্ন সাল সলনি কৰা হৈছে। জীৱবিজ্ঞানী তথা অধ্যাপক SC লাখুটীয়াকে ধৰি টাটা ইনষ্টিটিউট অফ ফাণ্ডামেণ্টেল ৰিচাৰ্চ, ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স এডুকেশ্যন এণ্ড ৰিচাৰ্চ আৰু IIT আদিৰ দৰে বিখ্যাত প্ৰতিষ্ঠানৰ বিজ্ঞানীকে ধৰি 1800ৰো অধিক বিজ্ঞানী, বিজ্ঞান শিক্ষক আৰু শিক্ষাবিদে শেহতীয়াকৈ NCERTৰ কাৰ্যত উদ্বেগ প্ৰকাশ কৰি এখন মুকলি পত্ৰ লিখিছে। ইয়াৰ উপৰিও দেশৰ বিভিন্ন দল সংগঠনে পাঠ্যক্ৰম সংশোধনৰ তীব্ৰ বিৰোধিতা কৰি পাঠ্যক্ৰমৰ পৰা আঁতৰাই দিয়া পাঠসমূহ পুনৰ সংযোজনৰ দাবী জনাইছে।